My dear students, today I am going to give you some ideas about how a story can be developed from the outlines given. It is a common question in your question paper for the students of class 9 and 10. এতিয়া নবম দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে সাধাৰণতে পোৱা এটা কমন কুৱেশ্যন হৈছে ষ্ট'ৰী ৰাইটিং। এতিয়া এই ষ্ট'ৰী ৰাইটিংনো আমি কেনেকৈ কৰিব লাগে সেই সম্পৰ্কে তোমালোকক এটা আভাস দিব খুজিছোঁ। এতিয়া প্ৰথম কথা হ'ল, ষ্ট'ৰীটোৰ কেইটামান আউটলাইন দিয়া থাকে। এই আউটলাইনকেইটা হৈছে এটা স্কেলিটন। এই স্কেলিটনটোক আমি প্ৰলেপ দি এটা সুন্দৰ ষ্ট্ৰাকচাৰ বনাব লাগিব। উই হেভ টু মেক এ বিউটিফুল ষ্ট্ৰাকচাৰ ফ্ৰম দ্য আউটলাইন গিভেন। ইয়াৰ কাৰণে তোমালোকৰ চিন্তা শক্তিৰ প্ৰয়োজন হ'ব। চিন্তা শক্তিটো লাগিবই, ক্ৰিয়েটিভিটি ইজ মাষ্ট। এতিয়া মই কি কি কথাৰ প্ৰয়োজন হ'ব গল্পটো লিখিবলৈ যাওঁতে সেই সম্পৰ্কে তোমালোকক অলপ আভাস দিছোঁ। প্ৰথমতে কুৱেশ্যন পেপাৰত থকা আউটলাইনকেইটা তোমালোকে মনোযোগেৰে কেইবাবাৰো পঢ়ি ল'বা। তাৰপিছত তাৰ পৰাই এটা টাইটল শিৰোনাম যুগুত কৰি ল'বা। দ্বিতীয়তে গল্পৰ যিটো আউটলাইন দিয়া থাকে এই আউটলাইনকেইটাৰ পৰাই তোমালোকে এটা ইন্ট্ৰডাক্টৰী পেৰেগ্ৰাফ ঠিক কৰি ল'বা, আৰম্ভণি পেৰেগ্ৰাফ। তাৰপিছত ছিকুৱেঞ্চ মতে মানে ঘটনাক্ৰম মতে তোমালোকে পেৰেগ্ৰাফ বেলেগ বেলেগ কৰিব পাৰি। দ্বিতীয়তে আউটলাইনকেইটাত কাহিনীৰ যিটো ক্ৰম দিয়া থাকে সেই ক্ৰমমতেহে কাহিনী আগবাঢ়িব লাগিব, ইয়াৰ আগপিছ হ'ব নোৱাৰে। চতুৰ্থতে তোমালোকে ইচ্ছা কৰিলে যদি কাহিনীয়ে দাবী কৰে তেনেহ'লে ডাইৰেক্ট স্পীচ বা ডায়লগ ব্যৱহাৰ কৰিব পাৰিবা। তাৰপিছত তোমালোকে পাংচুৱেশ্যনৰ প্ৰতি মনোযোগ দিব লাগিব, দাঢ়ি কমা উদ্ধকমা সঠিকভাৱে ব্যৱহাৰ কৰিব লাগিব। গল্পটোৰ শেষত গল্পটোৱে প্ৰকৃততে কি বুজাব খুজিছে বা তোমালোকক কি শিকাব খুজিছে সেই মডেলটো উল্লেখ কৰিবা। মই এতিয়া সাধাৰণতে মেট্ৰিক পৰীক্ষাত আহি থকা এটা গল্পৰ আউটলাইনকেইটা উল্লেখ কৰিছোঁ, তোমালোকে নোট কৰি ল'বা। আৰু এই আউটলাইনকেইটা কেনেকৈ গল্পলৈ ৰূপান্তৰিত কৰা হৈছে সেইটোও তোমালোকে মন কৰিবা আৰু লিখি ল'বা। এতিয়া তোমালোকে গল্পটোৰ আউটলাইনকেইটা লিখি যোৱা। প্ৰথম আউটলাইন, এ ষ্ট্ৰীম উইথ এ নেৰ' ব্ৰিজ অ'ভাৰ ইট ডেচ টু গোটছ কেম ফ্ৰম অপ'জিট ডাইৰেকশ্যনছ ডেচ মেট in the middle of the bridge. They would not allow each other to pass. They fight. Both fell into the stream and were drowned. Etia ami outline keta pori bujilu je kahini tuwe duta মূৰ্খ ছাগলীৰ বৰ্ণনা দাঙি ধৰিছে। গতিকে আমি শিৰোনামটো ঠিক কৰিছোঁ, দুটা ছাগলীৰ মূৰ্খামী। ইয়াৰ ইংৰাজীটো হ'ব দ্য ইম্পৰ্টেঞ্চ অফ টু গোটছ। তোমালোকে লিখি ল'বা দ্য ইম্পৰ্টেঞ্চ অফ টু গোটছ। ইম্পৰ্টেঞ্চ মানে অৰ্থ হ'ল মূৰ্খামী, ফুলিছনেছ। এতিয়া আমি প্ৰথম আউটলাইনটোলৈ আহোঁ। এ ষ্ট্ৰীম উইথ এ নেৰ' ব্ৰিজ অ'ভাৰ ইট,
এতিয়া এটা ষ্ট্ৰীমৰ কথা কোৱা হৈছে। ষ্ট্ৰীম মানে জান, জুৰি, সৰু নদী আদিক বুজায়। আমি ধৰি ল'লোঁ এটা জান এখন গাঁৱৰ মাজেদি বৈ গৈছে, গাঁওখনৰ নাম এটা দি ল'লোঁ ৰতনপুৰ। গতিকে আমি প্ৰথম বাক্যটো ইংৰাজীত বনাওঁ, এই ষ্ট্ৰীম ৰানজ থ্ৰু দ্য মিডল অৱ দ্য ভিলেজ ৰতনপুৰ। ধৰা হওক কেইবছৰমানৰ আগে গাঁৱৰ মানুহবিলাকে এই জানটোৰ ওপৰত এখন বাঁহৰ ঠেক দলং এখন তৈয়াৰ কৰি ল'লে। এতিয়া আমি ইংৰাজী বাক্যটোলৈ আহোঁ। এ ফিউ ইয়েৰ্ছ এগো দ্য ভিলেজাৰ্ছ বিল্ট আপ এ নেৰো বেম্বো ব্ৰিজ অভাৰ ইট। এতিয়া কেৱল মানুহেই নহয় সৰু জীৱ জন্তু ইয়াৰ ওপৰেদি অহা যোৱা কৰিব পাৰে। এই বাক্যটো আমি ইংৰাজীত অনুবাদ কৰোঁ। নাও নট অনলি মেন বাট স্মল এনিমেলছ অলছো কেন কাম এণ্ড গ' থ্ৰু ইট। এই চেণ্টেন্সকেইটাৰে আমি গল্পটোৰ ইন্ট্ৰডাক্টৰী পেৰেগ্ৰাফ বা আৰম্ভণি পেৰেগ্ৰাফটো তৈয়াৰ কৰিলোঁ। ইয়াৰ পিছত আমি পিছৰ আউটলাইনটোলৈ যাম আৰু ইয়াৰ পৰাই দ্বিতীয় পেৰেগ্ৰাফ আৰম্ভ হ'ব। ছেকেণ্ড পেৰেগ্ৰাফ পিছৰ আউটলাইন। টু গোটছ কেম ফ্ৰম অপ'জিট ডাইৰেকশ্যনছ। ইয়াত দুটা ছাগলীৰ কথা কোৱা হৈছে। আমি বৰ্ণনা কৰিবলৈ সুবিধাৰ কাৰণে ছাগলী দুটাক এটা বগা আৰু এটা ক'লা ছাগলী বুলি ধৰি লৈছোঁ। এতিয়া আমি কাহিনী আৰম্ভ কৰোঁ। এদিন এটা বগা ছাগলী দলঙৰ ওপৰেদি খৰ খোজে গৈ আছিল। ওৱান ডে এ হোৱাইট গোট ৱেন থ্ৰু দ্য ব্ৰিজ ইন এ কুইক পেচ। একে সময়তে বিপৰীত দিশৰ পৰা এটা ক'লা ছাগলীও আগবাঢ়ি আহি আছিল। এট দ্য ছেইম টাইম এ ব্লেক গোট ৱাজ অলছো এপ্ৰ'চিং ফ্ৰম দি অপ'জিট ডাইৰেকশ্যন। দলঙৰ ঠিক সোঁমাজত সিহঁত মুখামুখি হ'ল। জাষ্ট ইন দি মিডল অৱ দি ব্ৰিজ দে ষ্টুড ফেচ টু ফেচ। সিহঁতে ইটোৱে সিটোক বাট এৰি নিদিয়ে। দে উড নট এলাউ ইচ আদাৰ টু পাছ। কিন্তু বগা ছাগলীটোৱে পাৰ হৈ যাবলৈ চেষ্টা কৰিছিল। বাট দ্য হোৱাইট গোট ট্ৰাইড টু পাছ। ক'লা ছাগলীটোৱে তাক বাধা দিলে। দ্য ব্লেক ওৱান ব্লকড হিম। পিছৰ আউটলাইনটোত কেৱল এটা শব্দ আছে, ফাইট। আমি ইয়াক এনেদৰে বৰ্ণনা কৰিব পাৰোঁ। এই কথাটোত বগা ছাগলীটোৰ ভীষণ খং উঠিল। এট দিছ দ্য হোৱাইট গোট গট ফিউৰিয়াছ। সি আগঠেং দুখন দাঙি ক'লা ছাগলীটোৰ কপালত এটা প্ৰচণ্ড আঘাত সানিলে। লিফটিং হিজ ফ্ৰণ্ট লেগছ হি উইথ হিজ হেড ডেল্ট এ মাইটি হিট অন দ্য ফ'ৰ হেড অৱ দি ব্লেক গোট। এইখিনিতে আমি পেৰেগ্ৰাফ সলনি কৰিছোঁ। সিহঁতৰ মাজত এখন তয়াময়া ৰণ চলি থাকিল। এ টেৰিবল ফাইট ৱেণ্ট অন বিটুইন ডেম। এতিয়া শেষৰ আউটলাইনটোলৈ আহিছোঁ। বোথ ফেল ইন টু দ্য ষ্ট্ৰীম এণ্ড ৱেৰ ড্ৰাউণ্ড। আউটলাইনটোৰ মতে ছাগলী দুটা যুঁজি যুঁজি হঠাৎ পানীত পৰি গ'ল আৰু সিহঁতৰ মৃত্যু হ'ল। এই আউটলাইনটো আমি এনেদৰে বহলাব খুজিছোঁ। হঠাৎ সিহঁত দুয়োটা দলঙৰ একেবাৰে কাষ পালেগৈ। ছাডেনলি বোথ অৱ ডেম ৰিচড দ্য এক্সট্ৰিম এজ অৱ দ্য ব্ৰিজ। সেই ঠেক দলংখনত
ইহতে বেলেন্স হেরালে পানীত পড়ি গল আর তাতেই মৃত্যু হল দে লস দেয়ার বেলেন্স এন্ড ফেল ইন্টু দ্য স্ট্রিম এন্ড ওয়ে ড্রাউন্ড নাও উই হ্যাভ ডেভেলপ দ্য আউটলাইন্স ইন্টু এ কমপ্লিট স্টোরি এতিয়া তোমালোকেও এনেদরে আউটলাইনবিলাক এটা গল্পলৈ উন্নীত কৰিবলৈ চেষ্টা কৰিবা গল্পটো শেষ হোৱাৰ পিছত এতিয়া আমাৰ কামটো হ'ল ইয়াৰ পৰা এটা মৰেল উলিয়াই লোৱা মৰেল মানে হৈছে নীতি শিক্ষা এই গল্পটো পঢ়ি আমি কি শিক্ষা পালোঁ এই গল্পটো পঢ়ি আমি এইটোৱে বুজি পালোঁ যে হিংসা প্ৰতিহিংসাই জীৱনলৈ বিপৰ্যয় আনে আনকি মৃত্যু আনিব পাৰে গতিকে আমাৰ মৰেলটো হ'ল ভায়োলেন্স লিডছ টু ডেথ মাই ডিয়াৰ ষ্টুডেণ্টছ ইউ হেভ চিন হাউ এ ষ্টৰি হেজ বিন ডেভেলপ ফ্ৰম দি আউটলাইনচ গিভেন ইংৰাজীত এষাৰ কথা আছে প্ৰেক্টিচ মেক্স এ মেন পাৰফেক্ট গতিকে তোমালোকে গল্প লিখিবলৈ হ'লে বাৰে বাৰে প্ৰেক্টিচ কৰিব লাগিব আৰু তেতিয়াহে পৰীক্ষাত এটা ভাল নম্বৰ পাবলৈ সক্ষম হ'বা আজিলৈ আমি পাঠ ইমানতে সামৰি মাৰিছোঁ ধন্যবাদ